সকালে বস্ত উঠে যাব, রাজ্যের গাহরি হাজি কপিসা সুলাই ফেলা যায়। একো না, বালি খোৱাতকে ভাল। খাব লাগে, খাব লাগে আৰু, হয় নাই? চাৰি চাই চাৰি চাই খাই জানো, খাই জানো, আপুনি খাব নোৱাৰে, আমি নোৱাৰো মানে আপোনাৰ তিতা সেইটো খালে প্ৰব্লেম আপোনাৰ এটাই নহয়, কিমানে কওক প্ৰব্লেম আমি ঢুকে যাব, আপনি কি দেখাম?
5 ফিট তিনজন ভকত তিনটা পোৱা উচিত লোকেল গাহৰি খালে মানে চালটো গম পাই যাবো কিহৰ জানে পেটটোতে নাই দাঁততে নাই লোকেলটো দাঁত দাঁত একদম দাঁত কৰি দুয়ে খাওঁ দেই নাখাওঁ মই সেইটোৱে ব্ৰইলাৰ লাগিব কালে দিবি বাৰু ভিডিঅ' দিয়াই নাই মানে হেৰি আছে ফোন নম্বৰ কাটে কেলে সময় নাই পোৱা ভিডিঅ' বনাব অলপ যোগাৰ কৰিব লাগে গতিকে মই বনাবলৈকে হেৰি লাগে এই দুসপ্তাহমানৰ মূৰত বনাইছো নেকি তিনি সপ্তাহমান আজি হ'লে কাইলৈ যাব নাই আজি আহিলেতো 5টা বজাত যাব টাইম লাগিব টাইম লাগে খালি পেট মিলাবলে দিবা বৰা চাউলৰ ভাতটো আজি খাইছিলে আবু কৰিব লাগে হা ৰাখত ওলাব পাৰিলে
আমি ইমানটা নকল নাই একো কনটেন্ট।